নমস্কার আপুনি সাবলৈ আৰম্ভ কৰিছে দ্ৰুত সংবাদ মই কৃপাঞ্চল প্ৰাসপংকে করিমগঞ্জৰ ভাৰত বাংলাদেশ সীমান্তত গুলীচালনা বালিয়া সীমান্তত বিএছএফে ফুটালে 40 জাইক গুলী করিমগঞ্জ আৰক্ষীৰ অভিযানৰ সময়তে বিএছএফৰ গুলীচালনা বাংলাদেশে গৰুহৰ পৰা আকাৰিক বিএছএফে ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগ মানৱাস্ত্ৰ সহ 4জন যুৱকক আটক আটকাধীন যুৱককেইজনৰ পৰা 3টা 9 এমএম পিস্তল সহ 12টা সক্ৰিয় গুলী উদ্ধাৰ থানাৰ সন্মুখত তালাচীৰ সময়ত উদ্ধাৰ হৈছে পিস্তল কেইটা যুৱক 4জনৰ নাম জন বসুমতাৰী যতন কৰো কপি হাজৱাৰী আৰু শিৱক হেমব্ৰম তিনিচুকীয়াত উপস্থিত বিশেষ আৰক্ষী সঞ্চালক প্ৰধান হৰমিত সিং মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে তিনিচুকীয়াত উপস্থিত বিশেষ আৰক্ষী সঞ্চালক প্ৰধান হৰমিত সিং জিলাখনৰ কেইবাটাও গুৰুত্বপূৰ্ণ দিশ সন্দৰ্ভত তিনিচুকীয়াৰ আৰক্ষীৰ আলোচনাত মিলিত হয় এছ ডি জি পি হৰমিত সিং বিৰোধী ঐক্যৰ প্ৰধানমন্ত্ৰী পদৰ প্ৰাৰ্থী হ'ব পাৰে মল্লিকাৰ্জুন খাৰ্গে ইণ্ডিয়াৰ বৈঠকত প্ৰধানমন্ত্ৰী পদৰ প্ৰাৰ্থী ৰূপে খাৰ্গে সমৰ্থন কেইবাগৰাকীও নেতাৰ 31 ডিচেম্বৰৰ ভিতৰত আসন বুজাবুজিৰ সম্ভাৱনা মহানগৰৰ জিলা আয়ুক্তলৈ মুখ্যমন্ত্ৰীৰ কাঢ়া নিৰ্দেশনা মুখ্যমন্ত্ৰীৰ অনুমতি অবিহনে অংশগ্ৰহণ কৰিব নোৱাৰিব ৰাজহুৱা অনুষ্ঠানত কাৰ্যালয়ৰ কামৰ বাহিৰে জিলা আয়ুক্তই কৰিব নোৱাৰিব অন্য কাম আলফা স্বাধীনৰ লিংপেন অসীম অধিকাৰীক 6 দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ ৰূপজ্যোতি দাস মুনদেৱ নাথক 3 দিনৰ আৰক্ষীৰ জিম্মাত কামৰূপ চি জে এম আদালতে প্ৰেৰণ কৰিছে আৰক্ষীৰ জিম্মালৈ মহানগৰ আৰক্ষীয়ে মঙলবাৰে গ্ৰেপ্তাৰ কৰিছিল তিনিওকে বিজেপি জি পি সিঙক পৰেশ বৰুৱাৰ চেলেঞ্জৰ পিছতে গুৱাহাটীত আলফা স্বাধীনৰ কেডাৰ গ্ৰেপ্তাৰ বিবিচি কলনীত আত্মগোপন কৰি আছিল তিনি আলফা কেডাৰে গ্ৰেপ্তাৰ অসীম অধিকাৰী মুনদেৱ নাথ আৰু ৰূপজ্যোতি দাসক সাধাৰণ দেশত আত্মগোপন কৰি আছিল আটাইকেইজনে আই পি এল নিলামত মিছল ষ্টাৰ কৰক অভিলেখ আই পি এলৰ ইতিহাসত সকলোতকৈ দামী খেলুৱৈ ৰূপে পৰিগণিত হৈছে মিছল ষ্টাৰ 24 কোটি 75 লাখ টকাত কে কে এলে ক্ৰয় কৰিছে অষ্ট্ৰেলিয়াৰ বাহুতীয়া পেচাৰ গৰাকী 20 কোটি 50 লাখ টকাত পেট কামিন্সক কিনিছে ছানৰাইজাৰ্ছ হায়দৰাবাদে বাবে আই পি এলত হৰ্ষল পেটেলক 11 কোটি 75 লাখ টকাত কিনিছে পঞ্জাৱ কিংছে 14 কোটিত চি এছ কেলৈ গৈছে নিউজিলেণ্ডৰ বেটছমেন ডেৰিল মিছেল আনফালে বিশ্বকাপৰ তাৰকা আই পি এলৰ নিলামত ৰশীন দ্ৰাৱিড় মাত্ৰ 1 কোটি 80 লাখত ক্ৰয় কৰিছে চি এছ কে ডিমা হাছাও স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনক লৈ চলিছে ব্যাপক চৰ্চা ইতিমধ্যে পাহাৰীয়া ৰাজ্যখনত অনুষ্ঠিত হ'বলগীয়া পৰিষদৰ নিৰ্বাচনৰ প্ৰাৰ্থী তালিকা চূড়ান্ত কৰিছে বিজেপিয়ে মুঠ 23টা সমষ্টিৰ প্ৰাৰ্থী তালিকা চূড়ান্ত কৰিছে ইয়াৰ 5টা সমষ্টিৰ প্ৰাৰ্থী চূড়ান্ত কৰিব মুখ্যমন্ত্ৰীয়ে মৰিগাঁৱত ঘোষকৰ গাঁওবুঢ়াক গ্ৰেপ্তাৰ ধৃত গাঁওবুঢ়াগৰাকী হৈছে মিকিৰভেটাৰ ৰাজহ চক্ৰৰ অন্তৰ্গত বালিগাঁৱৰ ইৰফান আলী জিলা আয়ুক্তৰ নিৰ্দেশত গ্ৰেপ্তাৰ ইৰফানক ডি ভোটাৰৰ গোচৰৰ মীমাংসাৰ বাবদ লৈছিল ঘোষ লোকসভা নির্বাচনের বাবে রাজীব ভবনত টিকট প্রত্যাশের ভিড় প্রতিটি সমষ্টির বাবে কেবাগৰাকীও কংগ্রেস নেতায় আবেদন পত্র জমা দিছে আবেদন পত্রের সঙ্গে জমা দিছে 1 লাখ টাকা কেবাগৰাকীও জ্যেষ্ঠ আর কনিষ্ঠ নেতায় আবেদন পত্র জমা দিছে রাজীব ভবনত সিএমপি জেলার উপস্থিত আখতার হুসেন ভূমি সংরক্ষণ বিভাগের মান্ডলিক বিষয়া আখতারক জেরা গ্রেপ্তারের ভয়ত অগ্রিম জামিন লাভ আখতার হুসেনর সোমবারে পুয়া পুনের আখতার হুসেনের ঘর চলাইছিল অভিযান ভূমি সংরক্ষণ বিভাগৰ বিষয়া আখতার হুসেনৰ সাম্ৰাজ্যত অভিযান চলিছে হাতীগাঁৱৰ অট্টালিকাত অভিযান চলাইছে চি এম ভিজিলেন্সে ধেমাজিত কৰ্মৰত আখতাৰৰ গুৱাহাটীৰ লগতে গোৱালপাৰাত বিশাল সম্পত্তিৰ সন্ধান পোৱা গৈছে পোহৰলৈ আহিছে ডি এফ অ' আখতাৰ হুসেনৰ এটাৰ পাছত আনটো খোলা অধ্যায় বৰ্তমান ধেমাজিত ভিজিলেন্স অফিচাৰ হিচাপে কৰ্মৰত আছিল আখতাৰ হুসেন ডিব্ৰুগড়ত কৰ্মৰত হৈ থকাৰ সময়তো অখণ্ড প্ৰতাপ আছিল আখতাৰৰ সোমবাৰে হাতীগাঁৱৰ শেৱালি পথত অত্যাধুনিক অট্টালিকাত অভিযান চলাইছিল চি এম ভিজিলেন্সে হাতীগাঁৱৰ কিজুবাৰীৰ ক্লাছিক এপাৰ্টমেণ্টতো অভিযান চলাইছিল চি এম ভিজিলেন্সে বেটকুচিটো মাটি আছে আখতাৰৰ ঠিকা দিয়াৰ টোপ দি আখতাৰে লুটিছিল কোটি কোটি টকা 2 নম্বৰী ঠিকাদাৰক ঠিকাৰ কাম দিছিল আখতাৰ হুছেইনে 60-40 কৰাটো সিদ্ধহস্ত আছিল আখতাৰ হুছেইন 2022 চনতে দুৰ্নীতি নিবাৰক কথাই গোচৰ ৰুজু কৰিছিল আখতাৰৰ বিৰুদ্ধে দুৰ্নীতিগ্ৰস্ত বিষয়া আখতাৰ হুছেইনৰ কুকৃতি ফাদিল হৈছে গত ৰবাৰ এজন যুৱকক ঠিকা দিয়াৰ নামত লুণ্ঠন কৰিছিল 17,10,200 টকা শ্ৰী শ্ৰী নৰুৱা কুজি সত্ৰৰ মীনপাম আৰু সোণাৰীৰ কেনেল কপাহেৰা এই দুটা কামৰ নামত আৱদ্ধ লৈছিল ধন লোকসভাৰ পৰা পুনৰ 49 গৰাকী সাংসদক নিলম্বন পূৰ্বে নিলম্বন কৰা হৈছিল 92 গৰাকী বিৰোধী সাংসদক দুয়োখন সদনত মুঠ 141 গৰাকী সাংসদক নিলম্বন কৰা হৈছে হুলস্থূলীয়া পৰিৱেশৰ বাবে আজিও পুনৰ 49 গৰাকী বিৰোধী সাংসদক নিলম্বন সংসদ চৌহদত বিৰোধীৰ অভব্য আচৰণ ৰাজ্যসভাৰ অধ্যক্ষ তথা উপ ৰাষ্ট্ৰপতি জগদীপ ধনখড়ৰ মিমিক্ৰি তৃণমূলৰ সাংসদৰ কল্যাণ বেনাৰ্জীৰ কাণ্ডত নিলম্বিত বিৰোধী সাংসদৰ অভব্য আচৰণক লৈ বিতুষ্ট বিৰোধীৰ অভব্য আচৰণৰ পিছতে বিজেপিৰ আক্ৰমণ বিৰোধী সাংসদক অধ্যক্ষৰ প্ৰতি বিৰোধীৰ তিলমানো সন্মান নাই সংবিধানৰ প্ৰতিও তিলমানো শ্ৰদ্ধা নাই ইতিপূৰ্বে 141 গৰাকীৰো অধিক সাংসদক নিলম্বন কৰিছিল উভয় সদনৰ পৰা গুৱাহাটী মহানগৰীত নাহৰ পুতুকীৰ আতংক ফটাকিল আম্পানীৰ জি এছ কলনীৰ একেলগ সোমাল নাহৰ পুতুকীটো নাহৰ পুতুকীৰ আক্ৰমণত আহত হৈছে 4জন লোক ট্ৰেংকুলাইজ কৰিবলৈ যোৱা 2 শ্ৰমিকক আক্ৰমণ নাহৰ পুতুকীৰ নাহৰ পুতুকীৰ আক্ৰমণত আহত হৈছে 2 বনকৰ্মী নাহৰ পুতুকীৰ আক্ৰমণত আহত হৈছে 1গৰাকী পশু চিকিৎসক আহত কেইজনক জি এম চি এইচত ভৰ্তি 4 ঘণ্টাৰ পিছত ট্ৰেংকুলাইজ কৰি চিৰিয়াখানালৈ লৈ যোৱা হয় নাহৰ পুতুকীক মহানগৰীত বিগত দিনসমূহত নাহৰ পুতুকীৰ বিচৰণ সাধাৰণ কথা হৈছে প্ৰায় গুৱাহাটীৰ ফটাকিল আম্পানীত নাহৰ পুতুকীৰ বিচৰণ দেখা যায় ইয়াৰ পূৰ্বে ফটাকিল আম্পানীৰ অঞ্চলত কেইবাটাও নাহৰ পুতুকীৰ বিচৰণ দেখা গৈছিল লোকসভা নিৰ্বাচনক লৈ কংগ্ৰেছত বৃহৎ সংঘাতৰ উকমুকনি আশংকা ঘনীভূত হৈছে নগাঁও সমষ্টিৰ পৰা টিকট বিচাৰিছে ৰকিবুল হুছেইনে অনলাইনযোগে আবেদন পত্ৰ জমা দিছে ৰকিবুলে
নগাঁও সমষ্টিৰ বৰ্তমানৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ Corona virus, Aton Kursus, the Kuris of Harapot. Kendra's West Montreal to Tono for Harapot, Bortoman of Corona, the Kanto Luke Ponka was the egg at her half for half his correct. Because of this contact to Hatikurak and Otto Akran to Hose. APS Kerenkarit Punor do Bihuak Summon SIT. APS Nilanjol Gogo Hatur Nedek SIT. Hokkari new Bihuak because Sharma Kusamon. Echoes December of SIT Hatir Hobola Gibo do Bihuak. Nilanjol Gogo Bihuak Hakar Otrik to Aruk Kyotikok. It was the Dujon of Nilamot Kurisa Sorkari. অযোধ্যাৰ ৰাম মন্দিৰৰ উদ্বোধনী অনুষ্ঠানত উপস্থিত নাথাকে দুই বৰ্গীয়ান ৰাজনৈতিক অসুস্থতাৰ বাবে উপস্থিত নাথাকিব মুৰলী মনোহৰ যোশী আৰু লালকৃষ্ণ আদৱানী আনহাতে ৰাম মন্দিৰৰ অভিষেক অনুষ্ঠানৰ সকলো প্ৰস্তুতি জানুৱাৰী মাহৰ ভিতৰত সম্পূৰ্ণ হ'ব সুৰাটস্থিত হীৰা ব্যৱসায়ীসকলে ৰাম মন্দিৰৰ বিষয়বস্তুক লৈ তৈয়াৰ কৰিছে এডাল হীৰাৰ হাৰ প্ৰায় 5000 আমেৰিকান হীৰা ব্যৱহাৰ কৰি নিৰ্মাণ কৰা হৈছে এই হাৰডাল 2 কেজি ৰূপেৰে নিৰ্মিত হীৰাৰ হাৰডাল 35 দিনত 40 গৰাকী শিল্পীয়ে নিৰ্মাণ কৰিছে Sinod Boyankor Bumikompot Nihoto Hotad Hiklok, Sinod Gangsuaru King Dai Sora Bumikompor Jokarone, Richter Skell of Bumikompor Probably Assel Side of Mendui, Hong Kostopot Abotanoko Tarabaka of Janot Bahu. Doctor Postim Sinod Hong Kotit of Boyankor Bumikompot, a portent on Nihoto Safai Karaburaki, Bumikompot a hot of writing Hotadik, Bumikompor Pisot of Ponto is a two gadget data at Bumikompor of Hikan or Plasma, Beijing or Prasot of Pontas Kilometer to it. Hong Kostopot Abotanoko Tarabaka of Janot Bahu. Richter scale of Pumikom for Pravendo Assel, Side of Pitui, Kotigros Toluko Colorway, all out on a contour logo to put to Pivostar, Avanzonizes in a Rastopo de Sijin Pia. Ajibuti with Project India, Guru Topona Boytok, Lokova Nirbason or Hondo Japoti Chloe Boytok at Alusanahoi, Lokova Nirbason or Ronon Nitro Proto, Alusanahoi, Nirbason or Bosar or Goku Hondo to Alusanahoi. বিজেপিৰ সংসদীয় কমিটিৰ বৈঠক অনুষ্ঠিত হয় নতুন দিল্লীত অনুষ্ঠিত হৈছে সংসদীয় কমিটিৰ গুৰুত্বপূৰ্ণ বৈঠক লোকসভা নিৰ্বাচনৰ ৰণনীতি সন্দৰ্ভত বৈঠকত আলোচনা কৰা হৈছে বিৰোধী খুৰধৰ সমালোচনা কৰা হৈছে কৌফল সন্দৰ্ভতো ইতিমধ্যে বিকল্পভাৱে আলোচনা কৰা হৈছে গহপুৰত লোমহৰ্ষক হত্যাকাণ্ডৰ ৰাহ অনুষ্ঠানৰ মাজতে পিতা পুত্ৰক চোকা অস্ত্ৰৰে হানি খুজি হত্যা একে গাঁৱৰে তিনিজন লোকে হত্যা কৰিছে পিতা পুত্ৰক আৰক্ষীৰ জালত তিনি হত্যাকাৰী Rafa Nustan or Matate Kofu of Pongo, Ekotona Sansun or Stristic Rise. Rafa Nustan or Matate Pitri, Hites or Hoya, or put Kokiman to Hoya Hoya. Eke Gaure, Okan Portulu, Modern Portulu, or Christmas Portulu, Hutakore, Luke, who collaborated Dewi Sukote Koto. Then we would come on to our win Kazibalo Kidderson. Echoes December of Kazibalo Kazir of Nerdic. Then we would have to go to Kazibalo Somo. Either someone or Christopher of Am Admi Party, BJP Sorkar of the Prohomalusana. পুনৰ কোভিডক লৈ কেন্দ্ৰীয় চৰকাৰৰ সতৰ্কবাণী ৰাজ্য চৰকাৰসমূহলে পত্ৰ প্ৰেৰণ কৰিছে স্বাস্থ্য মন্ত্ৰণালয়ে কোভিডৰ নতুন ভেৰিয়েণ্টক লৈ 20 ডিসেম্বৰত কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰীৰ বৈঠক কেৰালাত বৃদ্ধি পাইছে কোভিডৰ নতুন ভেৰিয়েণ্টত আক্ৰান্তৰ সংখ্যা মুম্বাইৰ দুজনা জেলাৰ অন্তত চিএমডি দিনেছে ঘৰলৈ যাবলৈ দিলে নিলম্বিত এডিচি সুকন্যা বৰাক জেলাৰ পাছত সংবাদ মাধ্যমত সুকন্যাৰ চাফাই কিছু পৈতৃক সম্পত্তি থকাৰ কথা স্বীকাৰ কৰিছে সুকন্যাই মাত্ৰিক অত্যাচাৰ কৰা নাই বুলি সংবাদ মাধ্যমৰ আগত মন্তব্য আয়োগক ঘৰৰ পৰা উলিয়াই দিয়া কথাও নাকচ কৰিছে সুকন্যাই কোম্পানী জেনেৰেল বাবে পুনৰ তলব কৰিছিল নিলম্বিত এডিচি গৰাকীক আই বহিৰ্ভূত সম্পত্তিৰ গোচৰত হাজিৰ হোৱাৰ নিৰ্দেশ সুকন্যাক আঠ বছৰত কোটি কোটি টকাৰ সম্পত্তিৰ পাহাৰ কৰিছিল সুকন্যাই সংসদৰ পৰা বিৰোধীৰ 92 গৰাকী সাংসদক নিলম্বনৰ পিছত দেশজুৰি জাঙুল খাই উঠিছে বিৰোধী ইণ্ডিয়া সংসদৰ চলিত অধিৱেশন মঙলবাৰৰ পৰা সম্পূৰ্ণৰূপে বয়কট কৰাৰ হুংকাৰ নিলম্বিত সাংসদৰ ভিতৰত আছে অসমৰ তিনি সাংসদ অসমৰ তিনি সাংসদ ক্ৰমে কংগ্ৰেছৰ গৌৰৱ গগৈ আব্দুল খালেক আৰু ৰাজ্যসভাৰ নিৰ্দলীয় সাংসদ অজিত কুমাৰ ভূঞাকো নিলম্বন এদিনতে বিৰোধীৰ 78 গৰাকী সাংসদক নিলম্বন কৰা হৈছে লোকসভাৰ পৰা 33 গৰাকীৰ ৰাজ্যসভাৰ পৰা 45 গৰাকী সাংসদক নিলম্বন আনহাতে ৰাজ্যসভাৰ 45 গৰাকী বিৰোধী সাংসদক কৰা হৈছে নিলম্বন ৰণদীপ সুৰেৱালা জয়ৰাম ৰমেশ অজিত কুমাৰ ভূঞাকে ধৰি 45 গৰাকী বিৰোধী সাংসদক শীতকালীন অধিৱেশনৰ পৰা নিলম্বন কৰিছে ৰাজ্যসভাৰ অধ্যক্ষ জগদীপ ধনখড় বিগত সপ্তাহত লোকসভাৰ 14 গৰাকী বিৰোধী সাংসদক নিলম্বন কৰা হৈছিল সদনত অৰাজক পৰিস্থিতি সৃষ্টি কৰাৰ বাবে বিৰোধী সাংসদসকলক নিলম্বন কৰা হয় 90ৰ অধিক সাংসদক এনেদৰে নিলম্বন কৰাৰ বিৰুদ্ধে বিৰোধীয়ে সাব্যস্ত কৰিছে প্ৰতিবাদ মহাসভা পৰিষদীয় নিৰ্বাচনক লৈ তৎপৰ গেৰুৱা বাহিনী আজি বিজেপিয়ে ঘোষণা কৰিছে প্ৰাৰ্থীৰ তালিকা চূড়ান্ত তালিকা প্ৰকাশৰ পূৰ্বে মন্ত্ৰী অজন্তা নেওগৰ অধ্যক্ষতাত বৈঠক হৈছে চাউল চুৰি কৰি কৰিমগঞ্জত গ্ৰেপ্তাৰ হৈছে এজন প্ৰধান শিক্ষক গ্ৰেপ্তাৰ হোৱা প্ৰধান শিক্ষকগৰাকী হৈছে হবিবুল ৰহমান কটামনিৰ হুছেইনিয়া হায়াৰ স্কুলৰ প্ৰধান শিক্ষক এগৰাকী গোলাঘাটৰ বৰপথাৰত বিষংক হত্যাকাণ্ড পিতৃয়ে ভৰিৰে গচকি গচকি হত্যা কৰিলে 4 বছৰীয়া সন্তানক বৰপথাৰৰ ওপৰ লাংথা গাঁৱত সংঘটিত হৈছে দুৰ্মহক ঘটনা বঙাইগাঁৱৰ ৰাজপথত নিশা ভুৱা আৰক্ষীৰ কণ্ট্ৰাক্ট বাহনত পুলিচ লিখি অহা দুৰ্বৃত্তৰ দলে কাঢ়ি নিলে মালবাহী ট্ৰাকৰ চাবি আৰু নথি পত্ৰ আৰক্ষীৰ অভিযানত আটক তিনিজনকে ভুৱা আৰক্ষী ক্ষয়ৰ গছৰ ডাল ভৰ্তি ট্ৰাক আগছে ধৰি লুটপাতৰ চেষ্টা মহানগৰীত খানাপাৰাত নিশা চুৰিকাণ্ড অসম চৰকাৰৰ পশুপালন বিভাগৰ নাইট্ৰজেন কণ্টেইনাৰ চুৰি এখন ই ৰিক্সাত চুৰি কৰিছিল নাইট্ৰজেনৰ ছটা কণ্টেইনাৰ
সুস্থ অবস্থাত আছে আৰু গোলদম দাউদ ইব্রাহিম দাউদ চিকিৎসালয়ত ভৰ্তি হৈ থকাৰ খবৰ ভুয়া নিউজ 18ক জনালে দাউদৰ ঘনিষ্ঠ সহযোগী চোতা সাকিৰে জন্মদিনৰ পূৰ্বে এনে ভুয়া বাতৰি প্ৰচাৰ হৈ থাকে বুলি কলে চোতা সাকিৰে অব্যাহত থাকিব দ্ৰুত সংবাদ লৈ চোতা বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল আইসল্যান্ডত আগ্নেয়গিরি উদ্গিরণ আইসল্যান্ডৰ ৰেগজেনেছ উপদ্বীপত উদ্গিরণ হৈছে আগ্নেয়গিরি আইসল্যান্ডৰ গ্রিনটাভিক চহৰৰ পৰা প্ৰায় 3 কিলোমিটাৰ উত্তৰে হাগাফেলত উদ্গিরণ শিৱসাগৰৰ খৰাগুৰি চাপৰিত থকা চেচু গছৰ বনাঞ্চল ধ্বংস কৰিছে একাংশই বন বিভাগ থকাৰ পিছতো দুষ্ট চক্ৰই কাটি তহিল কৰিছে শ শ চেচু গছ দুখমুখ পঞ্চায়তৰ উদ্যোগত চৰকাৰী ধন ক্ৰয় কৰি খৰাগুৰি চাপৰিত ৰোপণ কৰিছিল 7000ৰো অধিক গছ ধান খেতি কৰা কৃষকৰ মুখত ভাঙি গৈছে হাঁহি ঢেকীয়াজুলিত কৃষকৰ ধান ক্ৰয় কৰিছে অসামৰিক যোগান বিভাগে প্ৰতি কুইণ্টল ধানৰ বিনিময়ত কৃষকে লাভ কৰিছে 2083 টকা উত্তৰ পূৰ্বাঞ্চলত স্থাপন প্ৰথমখন মীন ক্ষেত্ৰ বিদ্যালয় লাভ কৰিছে বিশেষ সফলতা বিগত 3 বছৰত বিদ্যালয়খনে প্ৰায় 10,000 যুৱক যুৱতীক প্ৰশিক্ষণ প্ৰদান কৰিবলৈ সক্ষম হৈছে বাইহাটা চাৰিআলিৰ এখন গাঁৱৰ ব্যতিক্ৰম ধৰ্মী পদক্ষেপ গাঁওখনৰ আৰ্থিকভাৱে অনগ্ৰসৰ পৰিয়ালসমূহে কৰিছে সৰিয়হৰ খেতি ৰঙিয়াত অনুষ্ঠিত হ'বলগীয়া শংকৰ সংঘৰ অধিৱেশনৰ বাবে সৰিয়হ বিক্ৰী কৰি পোৱা সমস্ত ধন আগবঢ়াব পৰিয়ালকেইটাই ভেটিকান চিটিৰ পোপ ফ্ৰান্সিছে সমলিংগ দম্পতীক আশীৰ্বাদ দিবলৈ অনুমতি প্ৰদান কৰিছে ভেটিকানৰ নীতিৰ আমূল পৰিৱৰ্তন কৰি সমলিংগ দম্পতীক আশীৰ্বাদ দিয়াক অনুমোদন জনাইছে উত্তৰ কাশীৰ চিল্কিয়াৰা সুৰংগৰ অভিযানৰ অন্যতম অভিযন্তা আৰ্নল্ড ডিক্সৰ মন্তব্য সুৰংগত আবদ্ধ শ্ৰমিকসকলক উদ্ধাৰৰ আঁৰত তেখেতৰ অভিজ্ঞতাই মূল ধন গুৱাহাটী বিশ্ববিদ্যালয়ৰ ভয়াৱহ বিত্তীয় কেলেংকাৰীত আন এক অধ্যায় পোহৰ বাবে অন্যতম অভিযুক্ত তথা প্ৰয়াত হাজোৰ দীপক কলিতাৰ পৰিয়ালে আনিছে অভিযোগ দীপক কলিতাইহে আন সকল অভিযুক্ত অপৰাধী সজাইছিল এই কথা পৰিয়ালে আদালতত ক'বলৈ সাজু বাক্সাত ভেকু ভাওনাত পৰিণত হৈছে কোটিটকীয়া জলজীৱন আঁচনি নিৰ্মাণৰ পাছতে ৰাইজে লাভ কৰা নাই আঁচনিৰ পানী লক্ষীপাৰ পানী যোগান আঁচনিখনে যোগান ধৰিব পৰা নাই পানী গোসাইগাঁৱৰ বিদেশৰ অন্তৰ্গত গংগীয়া গাঁৱৰ এটা পৰিয়ালক আজিও ঢুকি নাপালে চৰকাৰী আঁচনিয়ে কণ কণ শিশুৰ এটি 5 জনীয়া পৰিয়ালৰ থাকিবলৈ নাই বাসগৃহ গলিয়াবলত শিক্ষক প্ৰশিক্ষণৰ এক উচ্চ দৃষ্টি আকৰ্ষণ কৰিছে এতিয়া সকলোৱে চাৰি ভিটো আৰু দেউতাক ব্যতিক্ৰম ৰূপত তথা নতুন আৰ্হিত শিক্ষকসকলক প্ৰদান কৰিছে প্ৰশিক্ষণ জটিল ৰোগত আক্ৰান্ত তিতাবৰৰ বৰহোলাৰ সংকেত ইয়ান পৰা নামৰ এটি কণমানে মাত্ৰ 8 মাহতে শিশুটি আক্ৰান্ত হৈছে জটিল ৰোগত গহপুৰত এটা প্ৰবাসী প্ৰতিষ্ঠানৰ ধন লোধনক লৈ গ্ৰেপ্তাৰ হোৱা এগৰাকী যুৱতীৰ স্পষ্টীকৰণ ভুক্তভোগী পিংকী পৰাই স্পষ্ট কৰিলে তেওঁৰ বিৰুদ্ধে অনা অভিযোগৰ সত্যতা উজনি অসমৰ সন্দৰ্ভত সীমিত জ্ঞান আছে সাংসদ গৌৰৱ গগৈ এই মন্তব্য কৰিছে ৰাজ্য বিজেপিৰ মুখপাত্ৰ সুভাষ দত্ত দৰঙৰ খালুপেটীয়াত পানীৰ দৰত বিক্ৰী হৈছে কৃষকৰ শাক পাচলি যি সময়ত গুৱাহাটীত অধিক মূল্যত পাচলি বিক্ৰী কৰি আছে বিপৰীতে উৎপাদনস্থলীত উচিত মূল্য পোৱা নাই কৃষকে শোণিতপুৰৰ যোগীবিলত ৰঙাপুৰা প্ৰাথমিক বড়ো সাহিত্য সভাৰ সোণালী জয়ন্তী ইতিমধ্যে সোণালী জয়ন্তী অনুষ্ঠানৰ প্ৰস্তুতি সম্পূৰ্ণ হৈছে 4 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব সোণালী জয়ন্তী অনুষ্ঠান পুথিমাৰী নৈৰ ভয়ংকৰ খহনীয়াই কবলত পৰিছে সাজুৰ 2 নং কোলমাৰী গাঁও ইতিমধ্যে 3খনকৈ গাঁও বিশেষ পুথিমাৰী নৈৰ খহনীয়াৰ কবলত পৰিছে কাশ্মীৰত 2 যুৱক যুৱতীৰ ফুটবলৰ যাদুৱে মহাচ্ছন্ন কৰিছে প্ৰশাসনে শ্ৰীনগৰলৈ ফুৰিবলৈ অহা দুগৰাকী পৰ্যটকে ৰাজপথত দেখুওৱা ফুটবলৰ যাদু চাবলৈ ভিৰ কৰিছে একাংশ নৱনীগড়ত মায়াৰ বাৰীয়ে ঘৰে জাকে জাকে হাতীৰ সন্তা দিনে নিশাই বন্য হস্তীয়ে নিৰ্গাসৰণ কৰিছে বাদ্য হাতীৰ জাকটো গাঁওবাসীয়ে চিঞৰ বাখৰ কৰি খেলিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে শোণিতপুৰৰ অভিযানৰ ওপৰত আজিও নিৰ্বাচন হ'ল এখন পকী দলং বছৰৰ পিছত বছৰ ধৰি অসম অৰুণাচল সীমান্তৱৰ্তী কেইবাখনো গাঁওবাসীয়ে যমৰ যন্ত্ৰণা ভুগি আহিছে জালুকবাৰীস্থিত অসম আয়ুৰ্বেদিক মহাবিদ্যালয়ৰ মহাৰজত জয়ন্তীৰ সামৰণি পৰে মঙলবাৰে চৰকাৰী আয়ুৰ্বেদিক মহাবিদ্যালয়খনৰ মহাৰজত জয়ন্তীৰ সামৰণি অনুষ্ঠান উপলক্ষে উদ্বোধন হয় বৰ্ণিল সাংস্কৃতিক শোভাযাত্ৰা বাঘৰ মাংসৰ লোভ সামৰিব নোৱাৰি বন বিভাগৰ জালত পৰিল এজন যুৱক কামৰূপ জিলা ৰাভা ছাত্ৰ সন্থাৰ সাংগঠনিক সম্পাদক ডিম্বেশ্বৰ ৰাভাক আটক কৰা হৈছে মঙলবাৰে বিলাসীপাৰা জিলা সমিতিৰ স্থায়ী বিজেপি কাৰ্যালয়ৰ আধাৰশিলা স্থাপন কৰা হৈছে চহৰখনৰ 7 নং ৱাৰ্ডত মাংগলিক নিয়মেৰে আধাৰশিলা স্থাপন কৰা হয় কাৰ্যালয়টো কৃষকক উৎসাহিত কৰাৰ উদ্দেশ্যৰে অংকুৰিত অসমৰ অংকুৰিত অসম কৃষি বঁটা ঘোষণা 21 জানুৱাৰীত ৰাজ্যৰ মুঠ 18 গৰাকী কৃষকক প্ৰদান কৰা হ'ব এই বিশেষ বঁটা জনজাতিকৰণ আৰু আহোমলেণ্ডৰ দাবীত মৰাণত বিক্ষোভ প্ৰদৰ্শন টাই আহোম যুৱ পৰিষদ মৰাণ মহকুমা সমিতিয়ে মৰাণ পৰিদৰ্শন ভৱনৰ পৰা মৰাণ নগৰৰ ট্ৰেফিক তিনিআলিলৈ উলিওৱা হৈছে সমদল আগন্তুক লোকসভা নিৰ্বাচনক লৈ তৎপৰ বিজেপি তিতাবলত বিজেপিৰ কেইবাখনো বুথৰ বিশেষ সাংগঠনিক সভাত তিতাবলত বাহৰ পাতি লৈছে মন্ত্ৰী ৰণোজ পেগু জয়ন্ত মল্লপুৰবা বিজু চতুৰ্থ সদৌ অসম প্ৰাথমিক শিক্ষক সন্থাৰ 34 সংখ্যক দ্বিবাৰ্ষিক অধিৱেশনৰ সামৰণি পশ্চিম কাৰ্বি আংলঙত অনুষ্ঠিত হৈছিল সন্থাৰ 34 সংখ্যক দ্বিবাৰ্ষিক অধিৱেশন নৈত পৰা লোকক কেনেকৈ উদ্ধাৰ কৰা হয় তাৰে অনুশীলন উত্তৰ গুৱাহাটীত দুৰ্যোগ ব্যৱস্থাপনা বিভাগে মঙলবাৰে উত্তৰ গুৱাহাটীত চলালে আপৎকালীন অনুশীলন দুৰ্যোগ প্ৰশমন বিভাগৰ উদ্যোগত SSB একাংশ জোৱানে চলালে এই অনুশীলন ৰহাত বন্যহস্তীৰ তাণ্ডৱত ৰাইজৰ অৱস্থান হোৱা হৈছে কলঙৰ দক্ষিণ পাৰে থকা দীঘলদৰীৰ জাগিয়াল হাতেমৰাত বন্যহস্তীয়ে তাণ্ডৱক সৃষ্টি কৰিছে নিশা বন্যহস্তীয়ে ভাঙিছে কেইবাটাও ঘৰ তামোলপুৰৰ গেৰুৱা বটিয়ামাৰী বৰখাটা সংযোগী গৰ্খাটানী পথ নিৰ্মাণত দুৰ্নীতি ৰঙীয়া ভূটান ঘাইপথৰ পৰা যোৱা পথটো নিৰ্মাণ কৰাত গাফিলতৰ অভিযোগ তুলিছে
শিবসাগৰৰ জয়সাগৰত হোৱা বিস্ফোৰণৰ উৎস বিচাৰি নাপালে আজি 9 ডিচেম্বৰত জয়সাগৰত হৈছিল প্ৰথম বিস্ফোৰণ বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰিছিল আলফা স্বাধীন কাজিৰঙাত বৈদ্যস্তি আৰু পকাধানৰ সোৱাদ লবলৈ কাৰ্বি পাহাৰৰ পৰা নামি আহিছে জাকে জাকে বৈদ্যস্তি নিশা হলে গাঁৱে ভূঞে সময় উপদ্ৰৱ চলাই হাতিয়ে মহানগৰীয় থানাই পৰিস্থিত মিচিং মৰিশালীৰ প্ৰতিবাদ ওলাই আহিল মিচিং সম্প্ৰদায়ৰ লোক মে মাহতে আধাৰশিলা স্থাপন কৰা মৰিশালীখনৰ কাম কাজ বন্ধ কৰি দিলে ৰাইজে দবকাৰ মদাৰতলি হাইস্কুলত সৃজনীমূলক সমূহীয়া শিক্ষণ কেন্দ্ৰ মুকলি কৰা হৈছে কেন্দ্ৰটোৰ দুৱাৰ মুকলি কৰিছে গোজাই জিলা শিক্ষা বিষয়ে কেন্দ্ৰটোৰ যোগেদি ছাত্ৰ ছাত্ৰীসকলক অধ্যয়নৰ সুযোগ লাভ কৰিব বুলি জানিব পৰা গৈছে মিডিয়াৰ প্ৰতি বিভাগৰ উদ্যোগত কোকৰাঝাৰৰ পৰা বগামাটিলৈ মটৰচাইকেল ৰেলী বিটিআৰ চৰকাৰৰ তৃতীয় বৰ্ষপূৰ্তি উপলক্ষে উলিওৱা হৈছে এই মটৰচাইকেল ৰেলী বাক্সাৰ গোবৰধনত অনুষ্ঠিত সভাত ইউপিএলৰ সদস্যই বিপিএফত যোগদানৰ কথা অস্বীকাৰ কৰা হৈছে হালবাৰী জিলা কমিটিয়ে অস্বীকাৰ কৰিছে বিপিএফত যোগদানৰ কথা লংকা আৰক্ষীৰ অভিযানত উদ্ধাৰ মোবাইল ফোন সমজাই দিলে গৰাকীক হোজাৰ বিভিন্ন প্ৰান্তত চুৰি হোৱা মোবাইলসমূহ উদ্ধাৰ কৰি মঙলবাৰে সমজাই দিয়া হ'ল আৰক্ষী সাতটা মোবাইল চুৰৰ পৰা আৰক্ষীয়ে জব্দ কৰিছিল 3 শতাধিক চুৰি মোবাইল আজমলৰ দুৰ্গ ধুবুৰীৰ বিলাসীপাৰাত কংগ্ৰেছৰ বিশাল জনসভা জনসভাৰ পূৰ্বে বেলতলীৰ পৰা সভাস্থলী বাঙালীপাৰালৈ উলিওৱা হ'ল বাইকৰ ৰেলী অনুষ্ঠানত অসম কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিং সভাপতি ভূপেন বৰাই কৰিলে অংশগ্ৰহণ অঞ্চল গতিৰে দলং নিৰ্মাণ কৰা ঠিকাদাৰী প্ৰতিষ্ঠানৰ বিৰুদ্ধে সৰব হৈছে বিধায়ক অখিল গগৈ কামত পলম কৰা ঠিকাদাৰী প্ৰতিষ্ঠানৰ বিৰুদ্ধে ব্যৱস্থা নম্বৰ হুংকাৰ দীঘল নদীৰ শ্ৰীপুৰীয়া ঘাটত নিৰ্মাণ হৈ থকা দলং পৰিদৰ্শন কৰিলে অখিল গগৈ লগাত পুনৰ জব্দ হৈছে প্ৰচুৰ পৰিমাণৰ বাৰ্মিজ চুপাৰী ওদালীৰ ৰাষ্ট্ৰীয় ঘাইপথত আৰক্ষীৰ তালাচীত জব্দ হৈছে চুপাৰী এখন ট্ৰাকৰ পৰা তামোলেৰে ঢাকি অনা 40 বস্তা বাৰ্মিজ চুপাৰী জব্দ কৰিছে আৰক্ষী চালক আৰু হেণ্ডিমেনক আটক আৰক্ষী অন্য দলৰ পৰা অহা টিকট প্ৰত্যাশীৰ বাবে বিজেপি দলত স্থান নাই ৰাইজৰ কাম কৰাৰ বাবে সাধাৰণ সদস্য হিচাপে যোগদান কৰিব পাৰিব কংগ্ৰেছৰ পৰা অতি শীঘ্ৰে বহু লোক যোগদান কৰিব বিজেপিত কলিয়াবৰত মন্তব্য কৰিছে গোলাঘাটৰ নামপৰ বনাঞ্চলৰ মাজত দপদপকৈ জ্বলিল এখন শিলভৰ্তি ডাম্পাৰ উৰিয়ামঘাটৰ পৰা ৰঙাজান অভিমুখে আহি আছিল ডাম্পাৰখন শ্বৰ্ট চাৰ্কিটৰ ফলতে জুই লগাৰ সন্দেহে ডাম্পাৰখনত কথমপি প্ৰাণ ৰক্ষা পৰিছে চালক আৰু হেণ্ডিমেনক ৰূপহীঘাটৰ কাঞ্চনপুৰত অমানৱীয় কাণ্ড দুৰ্ঘটনাগ্ৰস্ত যুৱকৰ ওপৰত একাংশ লোকৰ অমানসিক প্ৰহাৰ দুখন বাইকৰ মুখামুখি সংঘৰ্ষত আঘাতপ্ৰাপ্ত হৈছিল 2 বাইকাৰোহী আহতদ্বয়ক সহায় কৰাৰ বিপৰীতে গছত বান্ধি মাৰপিট কৰাৰ অভিযোগ ৰাফাহত 3টা আৱাসিক অট্টালিকাত বোমা বিস্ফোৰণ ইজৰাইলৰ বোমা বিস্ফোৰণৰ ফলত 20 জন লোক নিহত হোৱাৰ লগতে বহু লোক ধ্বংসা অৱশেষৰ তলত আবদ্ধ হৈ পৰাৰ আশংকা কৰা হৈছে বাণিজ্যিক জাহাজৰ ওপৰত হুথিয়ে কৰা আক্ৰমণৰ প্ৰত্যুত্তৰ দিয়া হ'ব আমেৰিকাৰ উদ্যোগত লোহিত সাগৰত তহল দিব মিত্ৰজোঁটে গঠন কৰা নিৰাপত্তাৰক্ষীয়ে আমেৰিকাৰ প্ৰতিৰক্ষা সচিব লয়ড অষ্টিনে প্ৰকাশ কৰিছে এই তথ্য আনফালে ইজৰাইলৰ ডিফেন্স ফৰ্চে দখল কৰিছে গাজাৰ এখন চিকিৎসালয় দখল কৰিয়ে সামৰিক বেৰেকলৈ পৰিণত কৰিছে হাস্পতালখন হাস্পতালখনৰ পৰা স্থানান্তৰ কৰিছে 120 জন ৰোগীক আটক কৰিছে 240 জন লোকক 6 জন কৰ্মচাৰীক গ্ৰেপ্তাৰ বেতলহমৰ এখন চহৰখনত ইজৰাইলী বাহিনীয়ে চলাইছে অভিযান দক্ষিণ পশ্চিম গাজা দখল কৰাৰ পিছত এইবাৰ পশ্চিম পাৰৰ নাহালিন চহৰত ইজৰাইল বাহিনীৰ অভিযান কেইবাজনো হামাছ সন্ত্ৰাসবাদী লুকাই থকাৰ সন্দেহ কৰা হৈছে গাজাই দখল কৰা ভূখণ্ডৰ ৰামাল্লাহ জেনিন হেব্ৰন আদিত অভিযান চলিছে অন্যান্য অঞ্চলত নিশাৰ ভিতৰত অভিযান চলোৱা হৈছে অভিযানৰ মাজতে 4,500ৰো অধিক লোকক গ্ৰেপ্তাৰ ইতিমধ্যে ইজৰাইল ডিফেন্স ফৰ্চৰ দখলত থকা ৰাফাহ চহৰত মৃত্যুৰ সংখ্যা 29লৈ অতিক্ৰম ইয়াৰ পূৰ্বে ৰাফাহ চহৰৰ কেইবাটাও অট্টালিকাত বোমাৰে আক্ৰমণ কৰিছিল ইজৰাইল সেনাই বহু লোক এতিয়াও ধ্বংসাস্তূপৰ মাজত সোমাই থকাৰ সন্দেহ আৰু ইজৰাইল আৰু হামাছৰ মাজত আলোচনাৰ বাবে ব্ৰিটেইন চৰকাৰৰ প্ৰচেষ্টা ৰোমৰ পৰা পেৰিছলৈ যাত্ৰা কৰিছে ব্ৰিটিছ বৈদেশিক সচিব ডেভিড কেমেৰুনে ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰনকো সাক্ষাৎ কৰিব ইটালীৰ প্ৰধানমন্ত্ৰীকো কৰিব সাক্ষাৎ আৰু ইয়াৰ সৈতে সামৰিছোঁ দ্ৰুত সংবাদ বিদ্যালয় সুমাৰ কৃপাঞ্চলে নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল